আপোনাৰ নিজৰ সমষ্টিৰ লগতে চৰাইদেউত বিজেপি ভাল ফলাফল দেখাবলৈ সক্ষম হ'ল? আজি যিহেতু পৌৰসভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হৈছে, সমগ্ৰ অসমৰ লগতে চৰাইদেউ জিলাতো আমাৰ দুটা পৌৰসভা আছিল, সোণাৰী আৰু মৰাণহাট। আমাৰ মৰাণৰ আমাৰ 11টা ৱাৰ্ড, ইয়াতে আমি অগপ আৰু বিজেপি লগ লগাই আমি 10টা খেলিছিলোঁ, এটা আমি মিত্ৰজোঁটক দিছিলোঁ। ইয়াতে আমি 9টা ভাৰতীয় জনতা পাৰ্টী, আমি 10টা খেলিছিলোঁ, 9টা আমি জয়ী হৈছোঁ আৰু অগপ মিত্ৰজোঁটৰ জয়ী হৈছে, এটা ছিট আমি হেৰুৱাইছোঁ, কংগ্ৰেছৰ দখলত গৈছে, কিন্তু কোনো কেইটামান ভোটত জয়ী হৈছে। আমি মৰাণবাসী ভোটদাতাক মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ, তেখেতসকলে এটা সৰ্ববৃহৎ পাৰ্চেণ্টেজেৰে ভোট দান কৰি ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ হাতত পৌৰসভাখন চম্জাই দিছে আগন্তুক 5 বছৰৰ বাবে। আৰু আমি ভাবোঁ এইটো কথা আমি পূৰ্বতেই অনুমান কৰিছিলোঁ যে এইটো আমাৰ পক্ষত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ পক্ষত মৰাণবাসী ৰাইজ আছে। আৰু আমি যোৱা 5টা বছৰত আমি যিমানখিনি চৰকাৰখনৰ কাৰণে কাম কৰিছোঁ বা চৰকাৰখনে অসমৰ জনসাধাৰণৰ কাৰণে কাম কৰিছে, তাতে মৰাণবাসী ৰাইজ সন্তুষ্ট আছে। আৰু আমি যেনেধৰণে কথা দিছোঁ কাম হৈছে, আৰু আমি কোনো কাম আমি ৰাইজক আন্ধাৰত ৰাখি কৰা নাই। আৰু আমি এই নিৰ্বাচনৰ সময়তো আমি ৰাইজক কৈছোঁ যে আমি যেনেধৰণে যি কাম হ'ব লাগে আমি ৰাইজৰ সন্মুখত আহি কাম কৰিম, আমি স্বচ্ছ আৰু নিকা এটা প্ৰশাসন দিম, জনসাধাৰণৰ সাধাৰণ শ্ৰেণী ৰাইজৰ উপকাৰৰ কাৰণে আমি আইন কানুন নীতি নিয়ম সলনি কৰি হ'লেও আমি কাম ৰাইজক ওচৰত প্ৰশাসন যাব, এই গোটেই কামখিনিত ৰাইজে সন্তুষ্ট হৈছে যোৱা 5টা বছৰ। আৰু এতিয়া 9 মাহ অতিক্ৰম হৈছে ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ, এই 9 মাহতো আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেনেধৰণে যি গতিশীল নেতৃত্বৰে কাম কৰিছে অসমখনত, বিভিন্ন নীতি নিয়মেৰে বিভিন্ন ধৰণে প্ৰশাসনটোক ৰাইজৰ ওচৰ চপাই নিয়া আৰু সেৱাৰ মনোভাৱেৰে যিখিনি কাম হৈছে, এইখিনিত অসমৰ ৰাইজ যথেষ্ট সন্তুষ্ট। আৰু সেইকাৰণে আমি যিমানকেইটা নিৰ্বাচনত আমি অংশগ্ৰহণ কৰিছোঁ প্ৰতিটোতে আমি জয়ী হৈছোঁ, আৰু এইটো সাধাৰণ জয় নহয়, এইটো সৰ্ববৃহৎ জয় বুলি কয়। গতিকেলৈ মই ভাবোঁ এই আমাৰ দায়িত্ব এই সময়ত বাঢ়িছে, আমি যেনেধৰণে যে গভীৰ আস্থাত ভোট প্ৰদান কৰিছে ৰাইজে, ৰাইজক আমি সুশাসন দিব লাগিব। শিৱসাগৰ দেখিবলৈ পোৱা গ'ল ৰাইজৰ দলে কেৱল 2খন আসনতে, হয় আমি কৈছিলোঁ যে সাধাৰণ নিৰ্বাচনত ৰাইজে ভোট দিয়া আৰু পৌৰসভা বা পঞ্চায়ত নিৰ্বাচনত ভোট দিয়াটো বেলেগ সুকীয়া, কিন্তু আমি এতিয়া শিৱসাগৰ ৰিজাল্টলৈ চালে আপোনাৰ দেখিব তাতে নিৰ্বাচিত বিধায়কজন আছে অখিল গগৈ ৰাইজৰ দলৰ, কিন্তু তাতে মাত্ৰ 2খন আসন পাইছে। গতিকেলৈ আমি ভাবোঁ যে 14খন আসনৰ ভিতৰত 2খন আসন পাইছে আৰু 12খনেই ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ হাতত, কাৰণ শিৱসাগৰৰ এক নিচিনা এখন গুৰুত্বপূৰ্ণ চহৰ সচেতন ৰাইজ এতিয়া ভাৰতীয় জনতা পাৰ্টী বা চৰকাৰৰ পক্ষত আছে আৰু তেখেতসকলে উন্নয়ন বিচাৰে, কাম বিচাৰে। আৰু এই 9 মাহত তেখেতৰ পৰা কোনো আশা নেদেখিলে, তেখেতে যেনেধৰণে অকল কথাৰ বাঘ, তেওঁ কামৰ বাঘ নহয়, আৰু কাম যে ভাৰতীয় জনতা পাৰ্টী কৰি আছে বা চৰকাৰখনে কৰি আছে এই কথাটোতো ৰাইজে সচেতন ৰাইজে এইখিনি কথা জানিবলৈ পাইছে। আৰু সেইকাৰণে এতিয়া ইয়াতে কংগ্ৰেছ শূন্য বা বিৰোধী শূন্য হ'বলৈ গৈ আছে অসমত, এই ৰিজাল্টতে এইটো ছবিখন নিশ্চয় পৰিস্ফুট হৈ ওলাইছে। আমি ভাবোঁ শিৱসাগৰ বা এইপিনি শাসকীয় দল মানে আমাৰ চৰকাৰ আৰু মিত্ৰজোঁটৰ চৰকাৰ থকা নাজিৰাত চাওক, আপুনি তিতাবৰত চাওক, এনেধৰণে তাতো এজন বিৰোধী বিধায়ক থকা স্বত্বেও আমাৰ পক্ষত আহিছে। আপুনি বিৰোধী দলপতি নাজিৰাত চাওক, নাজিৰাত 10টাই আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আহিছে, শিমলুগুৰিত এটা মাত্ৰ বিৰোধীয়ে পাবলৈ সক্ষম হৈছে। গতিকে তাতে শাসকীয় মানে এতিয়া তেখেতে ৰুলিং তেখেতৰ মানে মানে বৰ্তমানৰ বিধায়কজনকো প্ৰত্যাখ্যান কৰিছে, তেওঁৰ কথাও ৰাইজে গ্ৰাহ্য কৰা নাই, কাৰণ বিৰোধী কাম নাই এইটো প্ৰমাণ হৈছে। আপোনালোকে জানে যে কংগ্ৰেছ যে একেবাৰে এতিয়া কাম নিশ্চিন্ন হৈ যাব মানুহৰ মানসপটৰ পৰা, এইটো কথা এই ৰিজাল্টটোতে দেখা গৈছে ছবিখন নামৰূপত প্ৰথমবাৰ।